এয়া হৈ গ'ল গুৱাহাটীৰ এখন বিয়া, আৰু এয়া বিয়াৰ দৰা ইতিমধ্যে আহিছে। কিন্তু দৰা অহাৰ আগৰ যি কাৰ্যসূচী, এয়া হৈছে বিয়া দৌৰিবলৈ যাব লাগে। অৰ্থাৎ বিয়াৰ যিজন দৰাক কালিলৈ আহিব, সেই দৰাজনক আগদিনা কইনাঘৰৰ পৰা এইধৰণে গৈ দৰাজনক সজাব লাগে, আৰু সজাই ধুনীয়াকৈ সুন্দৰকৈ তেওঁলোকক নিমন্ত্ৰণ জনাব লাগে যে কাইলৈ আপুনি বৰযাত্ৰীৰ সৈতে আমাৰ গৃহলৈ আহিব কইনাক বিয়া কৰাৰ উদ্দেশ্যে। তাৰ কাৰণে এখন চিঠি লিখি ধুনীয়াকৈ দৰাক আচলতে ধুনীয়াকৈ গৈ সজাই মেলি চুৰিয়া তুৰিয়া পিন্ধাই তেল চেল সানি এখন চিঠি পাঠ কৰা হয়। আপোনালোকৰ ফালেও এনেকুৱা কৰা হয় নেকি? আৰু চিঠিখনত কি কি ক'লে চাওকচোন ভিডিঅ'টোৰ মাধ্যমেৰে। নিমন্ত্ৰণ সদায় আগবাঢ়ালো, এটি তোমাৰ শুভকাৰ্যী, এইটো কাংক্ষী দেউতা শ্ৰী জয়ন্ত দা, মা দিলীমা দা, গাঁৱৰ মালিগাঁও পাণ্ডু নাগবস্তি, ডাকঘৰ মালিগাঁও থানা জালুকবাৰী জিলা কামৰূপ মহানগৰ অসম, ডাক কুশংক 7 8 0 1।